সপোনৰ দেওলগা ঘোঁৰা কবি কাব্যনীল। কেতিয়াবা সপোন দেখি ভাল লাগে, সপোনৰ ফুলবোৰ যেন ছিঙি আনি সজাব তোমাৰ খোপা। সপোনত তুমি শূন্য হৃদয়ৰ পৰা মৌনতাৰ আচলত এখন নীলা চাদৰ হৈ উৰি যোৱা। দূৰ নীল আকাশ, তোমাক দেখিলে চকু দুটা নীলা নীলা হৈ পৰে। সপোনৰ মেঘবোৰে চেকুৰি থাকে নীলাৰ মাজত। তোমাৰ ঢৌ খেলা চুলি, ওঠৰ স্পন্দনত তৰাবোৰে এটা এটাকৈ সৰি পৰে। মন্ত্ৰমুগ্ধ হৈ পৰা চকুত স্বপ্নৰ আগপাক ছবি। হেজাক কিনকিনীয়া বৰষুণত ৰংবোৰে গঢ়ি তোলে প্ৰেমৰ ৰামধেনু। সপোনৰ বৰষুণত তিতি তিতি ভাগৰুৱা হৃদয় নিপাল দি শুই থাকে। সপোনৰ নীলা ৰঙত শৰীৰটো নীলা হৈ পৰে। গছৰ পাতৰ শৃংগাৰত এটা মৃদু গুঞ্জন। সপোন মানেই যেন জীৱনৰ সৰ্বোচ্চ আনন্দ। তাৰ মাজতেই তুমিহীনতাৰ বিষাদ নিনাদত সপোনবোৰ আইনা ভঙা দি ভাঙি যায়। আৰু অকস্মাত উৰি আহে এজাক দেওলগা ঘোঁৰা, ৰং ক'লা। ধন্যবাদ।